নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আৰু অসম পুলিচৰ ফালৰ পৰা আহিছে এখন অফিচিয়েল নটিফিকেশ্যন আৰু ইয়াতে আহিছে আপোনালোকৰ সকলোতকৈ বেয়া খবৰটো যিখিনি কনষ্টেবল এ বি আৰু ইউ ইউ বি ইণ্টাৰভিউ চলি আছিলে পি ই ডি তেওঁলোকৰ দহ অক্টোবৰ তথা আজিৰ পৰা কোনো ধৰণৰ ইণ্টাৰভিউ নহয় ত' এই নটিছখনত কি উল্লেখ আছে সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব গতিকে ভিডিঅ'টো শেষলৈ চাব আৰু আপোনালোকৰ ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰিব আৰু অফিচিয়েল যিটো নটিফিকেশ্যন সেইটো চাব কাৰণে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে ডাইৰেক্ট লিংকত গৈ পিনি চাই ল'ব টুয়াৰে লিংক আপোনালোকৰ ডেছক্ৰিপশ্যনত দিয়া আছে আছাম পুলিচ কনষ্টেবল এ বি আৰু ইউ বি যিখিনি ইণ্টাৰভিউ পি ই ডি টেষ্ট হৈছিলে তো তাৰে ওপৰত এখন টুইৰৰ ফালৰ পৰা অফিচিয়েল ন'টিফিকেশ্যন আহিছে ত' এটাতে কি উল্লেখ কৰা আছে আপোনালোকক জনাই দিয়া হ'ব ত' ইয়াতে আপোনালোকৰ অলৰেডি ইনভেষ্টিগেশ্যন চলাই আছে যিটো এছ আই ইউ বিৰ এক্সাম আছিলে সেইটো স্থগিত ৰাখিছে লিকেজ হৈছিলে কুৱেশ্যন পেপাৰ ত' তাৰ কাৰণে এছ আই এক্সামটো স্থগিত ৰখা হ'ল ত' তাৰপিছতে আহিছে এছ এল বি ফালৰ পৰা এখন ইমিডিয়েটলি ন'টিচ আহিছে ত' যিটো অনগয়িং প্ৰচেছ আছিলে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট নাইবা ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট অৰ্থাৎ পি ই ডি যোনসকল এ বি ইউ বি কনষ্টেবলৰ চলি আছিলে তেওঁলোকৰ আজিৰ পৰা স্থগিত ৰাখিলে আৰু লগতে যিখিনি ডিজিটেল ভাইভাই ইণ্টাৰভিউ চলি আছিলে পি ডব্লিউ ডি কেণ্ডিডেটসকলৰ যিসকল গ্ৰীড ফ'ৰ আছিলে ত' এই দুটা ৰিক্ৰুইটমেণ্টৰ আজিৰ পৰা ইমিডিয়েটেলি পাছ কৰা হৈছে দহ অক্টোবৰৰ পৰা কোনো ধৰণৰ আপোনালোকৰ পি ই ডি লগতে যিটো ডিজিটেল ভাইভাৰ ইণ্টাৰভিউ হৈ আছিলে ত' দুটা ৰিক্ৰুইটমেণ্টৰ আজিৰ পৰা স্থগিত ৰখা হৈছে ত' ফ্ৰেছ ডেট উইল বি ইণ্টিমেট আছ পচিবল ত' যিটো ফ্ৰেছ ডেট অৰ্থাৎ আপোনালোকৰ নতুনকৈ তাৰিখ সেইটো অতি সোনকালে ঘোষণা কৰা হ'ব তেতিয়া আপোনালোকে গম পালে যে যিটো এ বি ইউ বি কনষ্টেবলৰ পি টি টেষ্ট চলি আছিলে সেইখিনিও ৰখিলে লগতে যিখিনি পি ডব্লিউ ডিসকলৰ ভাইভাৰ ইণ্টাৰভিউ চলি আছিলে সেইসকলৰো বৰ্তমান স্থগিত ৰখা হৈছে ত' নতুন যেতিয়া ডেট দিব সেইখিনি আপোনালোকক ঘোষণা কৰি দিয়া হ'ব আৰু ন অক্টোবৰলৈকে যোনসকল প্ৰাৰ্থীয়ে দিলে তেওঁলোকে হয়তো দিব নালাগিব পাৰে পিছলৈ ত' নতুন আকৌ ন'টিছ আহিব সেই ন'টিছখনত কিহে শ্বেয়াৰ কৰি দিব আপোনালোকক লগতে এইটো যিটো প'ষ্ট হয় প'ষ্টটো ফেচবুক হোৱাটছআপত শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ ফ্ৰেণ্ডসকলো পায় তো এইখিনি আছিল ইনফৰ্মেশ্যনখিনি ধন্যবাদ